আজিৰ ৰেচিপি হৈছে তাৱা পনীৰ টিক্কা। পনীৰ গ্ৰেভি খাই খাই আমনি লাগিছে ন, মাজে সময়ে তাৱা পনীৰ টিক্কা বনাব পাৰে। হেল্ল' এভৰিওৱান, ৱেলকাম টু ডলিছ কিচেন আসামিজ। আজি আমি বনাবলৈ লৈছোঁ তাৱা পনীৰ টিক্কা। তাৱা পনীৰ টিক্কা বনাবলৈ আমাক কিছুমান পাচলি লাগিব। পাচলিৰ ভিতৰত মই লৈছোঁ এটা ডাঙৰ কেপচিকাম, এটা ডাঙৰ বিলাহী আৰু এটা পিঁয়াজ। গোটেইখিনি সামগ্ৰী কিউব আকাৰত এনেকুৱাকৈ মই কাটি লৈছোঁ আৰু মই লৈছোঁ এয়া 200 গ্ৰামৰ এটা পনীৰৰ ডিব্বা। মই 200 গ্ৰামৰ জোখতে পনীৰ লৈছোঁ। আৰু প্ৰথমতে এটা সামগ্ৰী লাগিব আমাক, সেইটো হৈছে বেচন। এনেকৈ শুকানকৈ গৰম কৰি ল'ব লাগিব। এইটো মানে পনীৰখিনি মেৰিনেট কৰিবলৈ খুবেই প্ৰয়োজনীয় সামগ্ৰী। বেচনখিনি এনেকৈ প্ৰায় 2 মিনিটমান সময় গৰম কৰি লৈছোঁ। তাৰপিছত এটা পাত্ৰত ইয়াৰ লৈছোঁ মই দৈ। দৈটো অকণমান টেঙা হ'লে বেছি ভাল হয়। তাৰপিছতে ইয়াত মই মচলা গুড়িখিনি মিহলি কৰিছোঁ। জলকীয়া গুড়ি, ধনিয়া গুড়ি, গৰম মচলা, হালধি গোটেইখিনি একেলগতে দৈৰ সৈতে মিহলি কৰি লৈছোঁ। এতিয়া মই গৰম কৰি লোৱা বেচন সৰু চামুচেৰে 2 চামুচ দিছোঁ। পিছত প্ৰয়োজন হ'লে মই আকৌ দিম। এইখিনি ভালদৰে মিহলি কৰি ল'ম। পনীৰ টিক্কা বনাবলৈ এনেকুৱা যিটো মিশ্ৰণ বনাইছোঁ আমি, এই মিশ্ৰণটো ভালদৰে ফেটি ল'ব লাগিব। আৰু এইটো ভালকৈ বনাই ল'লেহে আমাৰ পনীৰ টিক্কাৰ টেষ্টটো ভাল হ'ব। এতিয়া মই ইয়াত মিঠাতেল, নিমখ আৰু আদা নহৰু অলপ বটি লোৱা মিক্স কৰি দিছোঁ। মিশ্ৰণটো এনেকুৱা হ'ব লাগিব, মই দেখুৱাম আপোনালোকক লাষ্টত। আপোনালোকৰ যদি গোটা গোটা হৈ থাকে ঠিক এনেকুৱা হ'ব লাগে। যদি আপোনালোকৰ গোটা গোটা হৈ থাকে তেতিয়াহ'লে তাত আৰু অকণমান দৈ মিহলি কৰি দিব, তেতিয়া মিশ্ৰণটো এনেকুৱা যদি মানে হ'ব লাগে, যেনেকৈ আমি বেচনৰ এইবোৰ বনাওঁ যে বৰাবোৰ, ঠিক তেনেকুৱা হ'ব লাগে। এতিয়া ইয়াত পাচলিখিনি মিহলি কৰি দিয়ক। দিয়ক এতিয়া মই ইয়াত পনীৰখিনি মিহলি কৰি দিছোঁ। আৰু পনীৰ মিহলি কৰি হাতেৰে ভালদৰে মিশ্ৰণটো সানিব, কাৰণ চামুচৰ সহায়ত সানিলে পনীৰৰ টুকুৰাবোৰ ভাঙি যাব পাৰে। হাতেৰে লাহে লাহে এনেকৈ লৰাই দিলে হ'ল, যাতে আমাৰ যিটো মিশ্ৰণ বনাইছোঁ সেইটো পনীৰত ভালদৰে সোমাই যায়। তেনেকুৱাকৈ ভালদৰে হাতেৰে মিক্স কৰিব। আৰু এইটোক এতিয়া মই আধা ঘণ্টাৰ বাবে ছাইডত ৰাখি দিছোঁ। আধা ঘণ্টা পিছত মই ইয়াক উলিয়াইছোঁ আৰু এনেকুৱা মই বাঁহৰ শলা লৈছোঁ কেইডালমান। আৰু এই শলাকেইডালত এতিয়া প্ৰথমতে পাচলিখিনি বিন্ধাই লৈছোঁ। প্ৰথমতে সদায় পাচলি বিন্ধাই ল'ব, তাৰপিছত মাজত যিমান মন যায় সিমান পনীৰৰ টুকুৰা দিব পাৰিব। আৰু এইটো আপোনাৰ মন পচন্দত এনেকৈ শলাত সোমোৱাই সোমোৱাই ৰেডি কৰি লওক। শলাডালৰ প্ৰথমত যেনেদৰে পাচলি লগাইছোঁ ঠিক তেনেদৰে শেষৰ ফালেও পাচলি লগাই দিব। তেতিয়া মানে শেকিব দিলে পনীৰবোৰ নহ'লে গলি যায়। এনেকৈ মাজত দিলে তেতিয়া কথা নাই আৰু, পনীৰখিনি মাজত ৰাখি পাচলিখিনি ছাইডত যাতে থাকে ঠিক তেনেকুৱাকৈ শলাত বিন্ধাব। এতিয়া মই এখন তাৱা লৈছোঁ আৰু ইয়াত মই 1 চামুচমান তেল দি পেলাই ভালদৰে চাৰিওফালে লগাই দিছোঁ। আৰু গেছটো ল' ফ্লেমত ৰাখিছোঁ। ৰাখি পেলাই ইয়াত পনীৰ বিন্ধাই লোৱা শলাকেইডাল দি দিছোঁ। ইয়াক আমি 10 মিনিটৰ বাবে কম জুইত ৰাখিম, কিন্তু মাজে মাজে এনেকৈ ওলোটাই ওলোটাই দি থাকিব। তেতিয়া কি হ'ব, ইয়াক চাৰিওটা ছাইডৰ পৰা ই ভালদৰে এনেকৈ গ্ৰিল হ'ব। এই ছাইডটো এনেকৈ গোল্ডেন ব্ৰাউন হ'ব লাগিব। এইটো বনাবলৈ খুব সহজ। ইয়াক 10 মিনিটৰ বাবে কম জুইত ৰাখিব আৰু এনেকৈ মাজে মাজে লুটিয়াই থাকিব।
যেতিয়া আপুনি গম পাব চাৰিওটা চাইডৰ পৰা হৈ গৈছে তেতিয়া ইয়াক নমাই আপোনাৰ মন পচন্দৰ চাটনি বা চচৰ সৈতে পৰিবেশন কৰক।